জীৱনত সমস্যা অহাটো আমাৰ জীৱনৰ এটা পাঠ বা অংশ, কিন্তু তাৰ লগত যুঁজ দিব পৰাটো জীৱনৰ এটা কলা। আপোনালোকে নিশ্চয় বহুত ধৰণৰ ভিডিঅ' চাইছে, সমস্যা কেনেকৈ সমাধান কৰিব লাগে, সমস্যা কেনেকৈ সন্মুখীন হ'ব লাগে, কিন্তু মই এই সমস্যা আঁতৰাই পেলোৱাৰ এটা কৌশল ক'ম। নমস্কাৰ, মই হীৰকজ্যোতি কলিতা, আপোনালোকে চাইছে ইনস্পাইৰিং হ'ম। আজিৰ এই কাহিনীটো এজন শিক্ষকৰ। এবাৰ এজন শিক্ষক ক্লাছৰুমত সোমাই প্ৰতিজন ছাত্ৰ ছাত্ৰীকে এখনকৈ উকা বগা কাগজ দিলে। যেতিয়া সকলো ষ্টুডেণ্টে কাগজখন চালে, দেখিলে প্ৰতিখন কাগজতে এটা কলা বিন্দু আঁকি থোৱা আছে। যেতিয়া শিক্ষকজনে সুধিলে যে এতিয়া তোমালোকে কাগজখনত কি দেখিছা মোক কোৱা, তেতিয়া সকলো ছাত্ৰ ছাত্ৰীয়ে উত্তৰ দিলে যে ছাৰ, কাগজখিলাৰ একেবাৰে মাজত এটা কলা বিন্দু আঁকি থোৱা আছে। শিক্ষকজনে আকৌ সুধিলে কাগজত কি দেখিছা কোৱা, ষ্টুডেণ্টখিনি আকৌ সেইটোকে উত্তৰ দিলে, ক'লে যে কাগজখনৰ সোমাজত এটা কলা বিন্দু আঁকি থোৱা আছে। শিক্ষকজনে আকৌ সুধিলে, ষ্টুডেণ্টখিনি আকৌ একে উত্তৰে দিলে। শিক্ষকজনে প্ৰায় 10-12 বাৰ একে প্ৰশ্নকে কৰিলে আৰু ছাত্ৰ ছাত্ৰীবোৰেও সেই একে উত্তৰ দি ক'লে যে ছাৰ, আমি কাগজত এটা সৰু বিন্দু আঁকি থোৱা দেখিছো। তেতিয়া শিক্ষকজনে ক'লে যে চোৱা, মই তোমালোকক কিমানবাৰ সুধিলো যে তোমালোকে কাগজখনত কি দেখিলা কোৱা, কিন্তু প্ৰতিবাৰে তোমালোকে এটাই উত্তৰ দিলা যে আমি কাগজখনত এটা সৰু বিন্দু দেখিছো। তোমালোকে সেই বিন্দুটোৰ বাহিৰ ফালে থকা বগা ৰঙৰ ইমান ডাঙৰ কাগজখন দেখা পোৱা নাইনে? ফ্ৰেণ্ডছ, আমিও ঠিক তেনেকুৱা কৰোঁ। ভগৱানে আমাক ইমান ধুনীয়া পৃথিৱী এখনৰ মাজত ইমান সুন্দৰ জীৱন এটা দিছে, কিন্তু এই সুন্দৰ জীৱনটোৰ মাজত যদি আমি কেতিয়াবা সাধাৰণ সমস্যা এটাৰো সন্মুখীন হওঁ, আমি সেই সমস্যাটোকে জীৱন বুলি মানি লওঁ। সমস্যাৰ বাহিৰত আমাৰ বিশাল জীৱন এটা আছে। সমস্যাৰ বাহিৰ ফালে চোৱা আৰু সুন্দৰ জীৱনৰ আনন্দ লোৱা। তুমি যিমানেই সমস্যাটোৰ ফালে মনোযোগ দিবা, তোমাৰ বাবে সেইটো বাঢ়ি অহা যেন অনুভৱ হ'ব। যদি তুমি সমস্যাৰ সময়ত হাঁহিব পাৰিছা, তোমাৰ আধা সমস্যাৰ সমাধান তেতিয়াই হ'ব। চ' ফ্ৰেণ্ডছ, হাঁহি থাকা, আনন্দত থাকা। ভিডিঅ'টো যদি চাই ভাল লাগিল, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু নটিফিকেশ্যন বেলটো ক্লিক কৰি অলত ক্লিক কৰি থ'ব, যাতে মই যেতিয়াই নতুন ভিডিঅ' দিওঁ তেতিয়াই আপোনালোকে প্ৰথমতে চাব পাৰে।